नमस्कार सकलके स्वागतम जनाय स्टुडियोत मय जानबी आरोखि बिरुद्धे कठोर होइसे आरोखि संचालक प्रधान जीपी सिंह एतियार परा दुर्नीति करा कोनो लोक हारि जाबो नवारिबो लागिले हे जनसाधारणे होक बा आरोखि जुनै दुर्नीति करे तेर बिरुद्धे एतिया परा लवा हबो कठोर व्यवस्था रे मन्तव्य प्रदान करिसे डीजीपी जीपी सिंह लय होइसे ए मुहूर्तर हबिके आरोखि बिरुद्धे कठोर होइसे डीजीपी दुर्नीति करिले कोनो हारि ना जाबो एतिया परा कोनो दुर्नीतिग्रस्त लोक हारि जाबो नवारिबो आरोखे होक बा साधारण लोके होक जे दुर्नीति करे तेर बिरुद्धे लवा हबो कठोर व्यवस्था दुर्नीति बिरुद्धे एतिया परा कठोर व्यवस्था लवा हबो बोली मन्तव्य प्रदान करिसे डीजीपी जीपी सिंहे दुर्नीति करिले आरोखिउ हारि ना जाबो एतियारे परा दुर्नीति करा आरक्षी विरुद्ध लवा हबो कठोर व्यवस्था आरक्षी विषय हले दुखी सब्यस्त हले आरक्षी विषय विरुद्ध कठोर व्यवस्था लवा हबो एपीएससी केलेंकारीक लयो मंतव्य प्रदान करिसे डीजीपी जीपी सिंह एसआईटीए तदंत करि আছে एपीएससी केलेंकारी সঠিক দিশত আগবাঢ়ি আছে এপিএসসিৰ তদন্ত আৰু এই মন্তব্য প্ৰদান কৰিছে ডিজিপি জিপি সিঙে অভিযুক্ত হোৱা বিষয়াৰ বিৰুদ্ধে চলিব বিভাগীয় তদন্ত আৰু এক্সপ্ৰেছ মিডিয়াতে এই মন্তব্য প্ৰদান কৰিছে ডিজিপি জিপি সিঙে যিহেতু দুৰ্নীতিৰ বিৰুদ্ধে এতিয়া কঠোৰ হৈছে আৰক্ষী আৰু আৰক্ষীৰ বিৰুদ্ধে কঠোৰ হৈছে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিং এতিয়াৰে পৰা কোনো দুৰ্নীতি কৰা লোক হাৰি যাব নোৱাৰিব যিয়ে দুৰ্নীতি কৰিব সিয়ে এতিয়া কঠোৰ ব্যৱস্থা সন্মুখীন হ'ব লাগিব শাস্তি সন্মুখীন হ'ব লাগিব লাগিলে সেয়া আৰক্ষী বিষয়ে হওক অথবা সাধাৰণ কোনো লোক যিয়ে দুৰ্নীতি কৰিব সিয়ে এতিয়া তেওঁৰ বিৰুদ্ধে এতিয়াৰ পৰা কঠোৰ ব্যৱস্থা লোৱা হ'ব আৰু মন্তব্য প্ৰদান কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে যদি দুৰ্নীতি কৰা লোকজন আৰক্ষী বিষয়াও হয় আৰক্ষী বিষয়া হ'লেও সেই আৰক্ষী বিষয়াৰ বিৰুদ্ধে লোৱা হ'ব কঠোৰ ব্যৱস্থা যদিহে কোনো আৰক্ষী বিষয়া দুখী সাব্যস্ত হয় দুখী সাব্যস্ত হ'লে সেই আৰক্ষী বিষয়াজনৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা হ'ব শাস্তি বিহা হ'ব সেই দুৰ্নীতিগ্ৰস্ত আৰক্ষী বিষয়াজনৰ বিৰুদ্ধে গতিকে এতিয়াৰে পৰা লাগিলে সেয়া কোনো সাধাৰণ লোকেই হওক অথবা আৰক্ষী বিষয়া যোনেই নহওক তেওঁৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা হ'ব যিহেতু এপিএছচি কেলেংকাৰী সন্দৰ্ভত যিসকলক গ্ৰেপ্তাৰ কৰা হৈছে যিসকল বিষয়াক এতিয়ালৈ আটক গ্ৰেপ্তাৰ কৰা হৈছে সেই সন্দৰ্ভত এতিয়াও তদন্ত অব্যাহত আছে এছ আই টিয়ে যিহেতু তদন্ত কৰি আছে এপিএছচি কেলেংকাৰী আৰু সেই কেলেংকাৰী সন্দৰ্ভতো মন্তব্য প্ৰদান কৰিছে যিসকলে দুখ কৰিছে সেইসকলক উচিত শাস্তি দিয়া হ'ব বুলি মন্তব্য প্ৰদান কৰিছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে এছ আই টিয়ে যিহেতু তদন্ত কৰি আছে এপিএছচি কেলেংকাৰী আৰু এপিএছচি কেলেংকাৰীৰ যি তদন্ত সেই তদন্ত সঠিক দিশত আগবাঢ়ি আছে বুলি মন্তব্য প্ৰদান কৰিছে ডিজিপি জিপি সিঙে আৰু অভিযুক্ত হোৱা যিসকল বিষয়া আছে যিসকল বিষয়া অভিযুক্ত হৈছে অথবা যিসকল বিষয়া গ্ৰেপ্তাৰ হৈছে এপিএছচি কেলেংকাৰী সন্দৰ্ভত সেইসকল বিষয়াৰ বিৰুদ্ধে লোৱা হ'ব কঠোৰ ব্যৱস্থা ল'ব কোনো লোক এতিয়াৰ পৰা সাৰি যাব নোৱাৰিব যিয়ে দুৰ্নীতি কৰিব দুৰ্নীতি কৰা কোনো লোক এতিয়াৰ পৰা সাৰি যাব নোৱাৰিব বুলি মন্তব্য প্ৰদান কৰিছে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে গতিকে দুৰ্নীতি কৰা লোক লাগিলে সেয়া সাধাৰণ লোকেই হওক বা কোনো আৰক্ষী বিষয়াই হওক যিয়ে দুৰ্নীতি কৰিব সিয়ে এতিয়া কঠোৰ ব্যৱস্থাৰ সন্মুখীন হ'ব লাগিব কঠোৰ শাস্তিৰ সন্মুখীন হ'ব লাগিব আৰু এই দুৰ্নীতিৰ বিৰুদ্ধে সষ্টম হৈ পৰিছে আৰক্ষী অঞ্চলৰ প্ৰধানগৰাকীয়ে যিটো ইয়াৰ পূৰ্বে দুৰ্নীতিৰ বিৰুদ্ধে সষ্টম হৈ কঠোৰ নিৰ্দেশনা জাৰি কৰা হৈছিল আৰু শেহতীয়াকৈ এপিএছচি কেলেংকাৰীৰ যি তথ্য ফাদিল হ'ল সেই তথ্য ফাদিলৰ পিছত এতিয়া পুনৰ কঠোৰ হৈ পৰিছে আৰক্ষী অঞ্চলৰ প্ৰধানগৰাকী আৰু ইয়াকে লৈ এতিয়া মন্তব্য প্ৰদান কৰিছে ডিজিপি জিপি সিঙে গতিকে যিয়ে দুৰ্নীতি নকৰক কিয় লাগিলে সেই আৰক্ষী বিষয়াই হওক অথবা সাধাৰণ লোক দুৰ্নীতি কৰা লোকে এতিয়াৰ পৰা শাস্তি পাবই লাগিব আৰু তেওঁলোকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা হ'ব বুলি মন্তব্য প্ৰদান কৰিছে ডিজিপি জিপি সিঙে আনহাতে এপিএছচি কেলেংকাৰীৰ লগত জড়িত যিসকল অভিযুক্ত আছে যিসকলক গ্ৰেপ্তাৰ কৰা হৈছে তেওঁলোকৰ বিষয়েও তেওঁলোকৰ বিৰুদ্ধেও কঠোৰ ব্যৱস্থা লোৱা হ'ব যিহেতু এছ আই টিৰ তদন্ত অব্যাহত আছে আৰু সঠিক দিশত এপিএছচি কেলেংকাৰীৰ তদন্ত আগবাঢ়িছে তেনেস্থলত সেইসকল অভিযুক্তৰ বিৰুদ্ধেও লোৱা হ'ব কঠোৰ ব্যৱস্থা আৰু এই মন্তব্য প্ৰদান কৰিছে আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে আছে তো একশন লৈ আছোঁ 100% কেছত একশ্যন লৈ আছোঁ আৰু মইতো একেবাৰে মই আই এম এবছলিউটলি ক্লিয়াৰ ৱেৰ এভাৰ দেৰ ইজ এভিডেণ্ট বিহেভিয়াৰ আই উইল টেক একশ্যন মই কাকো এৰাত নাই মই সদায় সেই কথাটো কৈ আছোঁ মই কাকো এৰাত নাই কাকো ফচাবলৈ নাই হুছ এভাৰ ইজ ডুইং ছামথিং ভাল কাম কৰিছে ৰিৱাৰ্ড পাব বেয়া কাম কৰিলে পানিছমেণ্ট পাব আই এম এবছলিউটলি ক্লিয়াৰ এবাউট দেট এ পি এছ চি গ্ৰেপ্তাৰ হোৱাৰ ক্ষেত্ৰত আচলতে তথ্য প্ৰমাণ থকা আৰু নথকা দুটা ভাগত বিভক্ত কৰাৰ কথা কৈছিলে কিন্তু এতিয়া কিছু একেটা অভিযোগত কালি এগৰাকী এছ আই টি কাম কৰি আছে আৰু
এস আই টি কাম করব অকান সময় দিয়ক। আর মানে আগতেও কৈছিলোঁ আকৌ ৰিপিট কৰিছোঁ, যিখিনি মানুহৰ এগেইনষ্ট প্ৰসিকিউটেবল এভিডেন্স আছে তেওঁলোকক প্ৰসিকিউটেবল এভিডেন্সৰ মতে একচন লোৱা হ'ব, যিখিনি মানুহৰ এগেইনষ্ট প্ৰসিকিউটেবল এভিডেন্স নাই মিছডিমিনৰ আছে তেওঁলোকৰ এগেইনষ্ট ডিপাৰ্টমেণ্টেল একচন লোৱা হ'ব। এইটো ফাইনেল যেতিয়া ৰিপৰ্ট আহি যাব এছ আই টিয়ে যেতিয়া ক'ব, এতিয়া মই যিটো দেখিছোঁ তেওঁলোকে পৰ্যায়ক্ৰমে কাম কৰি আছে, এটা এটা কেণ্ডিডেটৰ ওপৰত কাম কৰি আছে, তেওঁলোকে ৰিপৰ্ট বনাই আছে কি কার এগেইনস্ট এভিডেন্স আছে, কার এগেইনস্ট মিসডিমিনার আছে কি আছে, সেই মতে পুলিশের ফালের যিখিনি আইনগত ব্যবস্থা আছে সেইটা লওয়া হব, যিখিনি ডিপার্টমেন্টাল একশন লোব লাগে এইখিন ডিপার্টমেন্টাল একশন গভর্নমেন্টের ফালের লওয়া হব। তো একশন লই আসো 100% কেসত একশন লই আসো, আর মানে একদমারে আই এম এবসলিউটলি ক্লিয়ার ওয়ের এভার দের ইজ এভিডেন্ট বিহেভিয়ার আই উইল টেক একশন, মই কাকো এড়াত নাই, মই সদায় সেই কথাটা কই আসো, মই কাকো এড়াত নাই, কাকো ফসাবলৈ নাই, হুস এভার ইজ ডুইং সামথিং ভাল কাম করেছে রিওয়ার্ড পাবো, বেয়া কাম করলে পানিশমেন্ট পাবো, আই এম অ্যাবসলিউটলি ক্লিয়ার অবাউট দ্যাট। স্যার এপিএসসি গ্রেপ্তার হওয়ার ক্ষেত্রে আসলে তথ্য প্রমাণ থাকা আর নথকা দুটা ভাগত বিভক্ত করার কথা কইছিলেন, কিন্তু এটা কিছু এস আই টি কাম করে আছে, আর এস আই টি কাম করবে দিয়ক, অকান সময় দিয়ক। আর মই আগতেও কৈছিলোঁ আকৌ ৰিপিট কৰিছোঁ, যিখিনি মানুহৰ এগেইনষ্ট প্ৰসিকিউটেবল এভিডেন্স আছে তেওঁলোকক প্ৰসিকিউটেবল এভিডেন্সৰ মতে একচন লোৱা হ'ব, যিখিনি মানুহৰ এগেইনষ্ট প্ৰসিকিউটেবল এভিডেন্স নাই মিছডিমিনৰ আছে তেওঁলোকৰ এগেইনষ্ট ডিপাৰ্টমেণ্টেল একচন লোৱা হ'ব। তো এইটো ফাইনেল যেতিয়া ৰিপৰ্ট আহি যাব এছ আই টিয়ে যেতিয়া ক'ব, এতিয়া মই যিটো দেখিছোঁ তেওঁলোকে পৰ্যায়ক্ৰমে কাম কৰি আছে, এটা এটা কেণ্ডিডেটৰ ওপৰত কাম কৰি আছে, তেওঁলোকে ৰিপৰ্ট বনাই আছে কি কার এগেইনস্ট এভিডেন্স আছে, কার এগেইনস্ট মিসডিমিনার আছে কি আছে, সেই মতে পুলিশের ফালের যিখিনি আইনগত ব্যবস্থা আছে সেইটা লওয়া হব, যিখিনি ডিপার্টমেন্টাল একশন লোব লাগে এইখিন ডিপার্টমেন্টাল একশন গভর্নমেন্টের ফালের লওয়া হব।